যদি আপুনি কৃষি বিভাগৰ বিভিন্ন ধৰণৰ পৰিষদত আবেদন কৰিছিল তেতিয়াহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাওক, কাৰণ এই ভিডিঅ'ত জনাই দিয়া হ'ব কৃষি বিভাগৰ বিভিন্ন ধৰণৰ পোষ্টৰ ছিলেকশ্যন প্ৰচেছৰ বিষয়ে কম সময়ৰ ভিডিঅ'টো সম্পূৰ্ণ ডিটেইলছ জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। ইয়াতে চাই লওক ছিলেকশ্যন প্ৰচেছ, ইয়াতে কৈছে যে দুটা টেষ্ট হ'ব, ইয়াতে উল্লেখ কৰিছে। প্ৰথম টেষ্ট সিলেবাস কি কি আছে, প্রথম যেটো টেস্টৰ সিলেবাসৰ বিষয়ে জনাই দিয়া হ'ব। তাৰপিছত ছেকেণ্ড টেষ্ট কোনবিলাক কেণ্ডিডেট আৰু কি কি পোষ্টৰ ছেকেণ্ড টেষ্ট হ'ব এই ভিডিঅ'তে জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। ইয়াতে চাই লওক, ইয়াতে এটা ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে। ইয়াতে কৈছে যে শ্বৰ্ট লিষ্টত কেণ্ডিডেটক, যিসকল কেণ্ডিডেটৰ শ্বৰ্ট লিষ্টত নাম আহিব সেইসকল কেণ্ডিডেটৰ পৰীক্ষা হ'ব। আৰু ইয়াতে ইম্পৰ্টেণ্ট আৰু এটা ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে যে ইয়াত চাই ছিৰিয়েল নম্বৰ উল্লেখ কৰিছে যে 1, 2, 3, 4, 5, 6, 7 আৰু 8 এইকেইটা পোষ্টৰ পৰীক্ষা হ'ব, ৰিটাৰ্ণ টেষ্ট হ'ব ইয়াতে উল্লেখ কৰিছে। কিন্তু ইয়াতে চাই লওক, ইয়াতে ছিৰিয়েল নম্বৰ 9 লৈ আছে, ইয়াতে চাই লওক 9ত গ্ৰেড 4 লিখা আছে, কিন্তু ইয়াত কৈছে 8লৈকে ৰিটাৰ্ণ টেষ্ট হ'ব। এতিয়া গ্ৰেড 4 পোষ্টৰ পৰীক্ষা হ'ব নে নাই ইয়াত উল্লেখ কৰা নাই, কাৰণ ইয়াতে ছিৰিয়েল নম্বৰ হিচাপে 9 লৈ আহে। চাই লওক 9 আছে, কিন্তু ইয়াতে উল্লেখ কৰিছে 8 লৈ পৰীক্ষা হ'ব ছিলেবাছ মতে, ইয়াতে উল্লেখ কৰিছে। ইয়াতে চাই লওক 7, 8 হেভ টু এপিয়াৰ ফৰ ৰিটাৰ্ণ টেষ্ট ইয়াতে উল্লেখ কৰিছে। আৰু ইয়াতে চাই লওক ছিলেবাছ উল্লেখ কৰি দিছে জেনেৰেল ছায়েন্সৰ, অৰ্থাৎ সাধাৰণ বিজ্ঞানৰ পৰা 30 নম্বৰ আহিব, জেনেৰেল মেথমেটিক্স অৰ্থাৎ গণিতৰ পৰা আহিব 30 নম্বৰ, আৰু জেনেৰেল নলেজ অৰ্থাৎ জিকেৰ পৰা আহিব 40, টোটেল হৈ গ'ল 100, টোটেল প্ৰশ্ন আহিব 100, তাৰপিছত টোটেল কুৱেশ্যন আহিব 100, এটা প্ৰশ্নত 1 নম্বৰ থাকিব, পৰীক্ষাৰ সময় হ'ব 2 ঘণ্টা, আৰু আমাৰ বেষ্ট এক্সাম হ'ব, আৰু পৰীক্ষাত এটা প্ৰশ্নত 1 নম্বৰ থাকিব, কিন্তু ইয়াতে হাফ মাৰ্ক নেগেটিভ মাৰ্কিং থাকিব ইয়াতে উল্লেখ কৰিছে। ইয়াতে চাই লওক কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্ট কাৰ কাৰ দিব লাগিব, যিসকল কেণ্ডিডেট জুনিয়ৰ এছিষ্টেণ্ট ষ্টেনোগ্ৰাফাৰ ষ্টেনোটাইপিষ্ট এইবিলাক পোষ্টত আবেদন কৰিব সেইসকল কেণ্ডিডেটৰ কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্ট দিব লাগিব। আৰু যিসকলে প্ৰাইমাৰী ইনভেষ্টিগেটৰ, এইটো কেই নম্বৰ পোষ্ট এতিয়া জনাই দি আছোঁ, ইয়াতে চাই লওক প্ৰাইমাৰী ইনভেষ্টিগেটৰ, ফিল্ড ইনভেষ্টিগেটৰ, তাৰপিছত ফিল্ড ছুপাৰভাইজৰ, এইটো আছিল 7 নম্বৰ পোষ্ট। ইয়াতে চাই লওক 7 নম্বৰ পোষ্ট আছিল PIFI FS কম্পিউটাৰ, এইকেইটা পোষ্ট আছিল, ইয়াতে এইকেইটা পোষ্টৰ নাম উল্লেখ কৰিছে। ইয়াতে চাই লওক এইকেইটা পোষ্টৰ এডিশ্যনেল টেষ্ট এটা দিব লাগিব ইয়াতে উল্লেখ কৰিছে, এডিশ্যনেল টেষ্ট এটা হ'ব ইয়াতে উল্লেখ কৰিছে। ইয়াতে চাই লওক, ইয়াত কৈছে যে যিটো ছেকেণ্ড ফেজ টেষ্ট হ'ব সেইটো, ইয়াতে কৈছে যে যিসকল কেণ্ডিডেট ষ্টেনোগ্ৰাফাৰ আৰু ষ্টেনোটাইপিষ্ট এই দুটা পোষ্টত আবেদন কৰিব সেইসকল কেণ্ডিডেটৰ ছেকেণ্ড ফেজ টেষ্ট হ'ব ইয়াতে উল্লেখ কৰিছে। ইয়াতে চাই লওক দ্য ছেকেণ্ড ফেজ টেষ্ট উইল বি কম্পিউটাৰ বেষ্ট এক্সাম ইয়াতে উল্লেখ কৰিছে। আৰু ইয়াতে কৈছে যে যিসকল কেণ্ডিডেট এপ্লাই কৰিছে পোষ্ট অফ ষ্টেনোগ্ৰাফাৰ আৰু ষ্টেনোটাইপিষ্ট সেইসকল কেণ্ডিডেটৰ ছেকেণ্ড ফেজ টেষ্ট হ'ব ইয়াতে উল্লেখ কৰিছে। যদি আপুনি অধিক জানিব বিচাৰিছে তেতিয়াহ'লে কাম কৰক, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি নিজৰ নিজৰ মোবাইলতে এডভাৰ্টাইজমেণ্ট ডাউনলোড কৰিব, তেতিয়া আপুনি নিজৰ নিজৰ মোবাইলতে সম্পূৰ্ণ ডিটেইলছ চাব পাৰিব। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।